আজি মই আপোনালোকক দেখুৱাম 32 সাইজ প্ৰিন্সেছ কাট ব্লাউজটো কেনেকৈ কাটিব পাৰি। এইটো ভিডিঅ'ত মই ব্লাউজটো কেনেকৈ কাটে সেয়া দেখুৱাম। নেক্সট ভিডিঅ'টোত মই কেনেকৈ চিলাব পাৰি সেইটো দেখুৱাম। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। 32 সাইজৰ প্ৰিন্সেছ কাট ব্লাউজ, এইটো এটা ব্লাউজৰ পিচ। এই ব্লাউজৰ পিচটোত মই তলত মাৰিবৰ কাৰণে হোৱাইট কাপোৰ লৈছোঁ। এতিয়া আমি প্ৰথমে যিহেতু এইখিনি হাত হয়, হাতৰ পিনে এইখিনি পতি থাকিব, এইখিনি মূৰণিত যাব, গতিকে এইখিনি আমি নধৰি পেলাই আপোনাক যিমান দীঘল হাত লাগে সিমান অকণমান জুখি ল'ব লাগিব। মই ইয়াত চাৰে দহ ল'ম, মোক দহ লাগিব। ইয়াতে যদি মই চাৰে দহ লওঁ, এইখিনিত মূৰণিখিনি মই নধৰোঁ, ইমানকণ হ'লে মই ওপৰত আধা ইঞ্চি চিলোৱা যাব, চিলোৱা গ'লে দহ হ'ব, দহ হ'লে ইমানমান হ'ব, ইমানমান চুটি হ'ব, এইখিনি মূৰণিত যাব যিহেতু এইখিনি মই জোখ লোৱা নাই। এইখিনি তলত লগোৱা কাপোৰ, তলত লগোৱা কাপোৰখিনিও মই একে সমানতে কাটিব লাগিব। এইখিনি মই এক্সট্ৰাকৈ আপোনালোক কাটি দেখুৱাম, তাৰ আগতে মই এইখিনি ওপৰত কাপোৰখিনি কাটি ল'ব, ওপৰৰ কাপোৰখিনি কাটি দেখুৱাওঁ। এইখিনি মই হাতৰ কাপোৰ কাটিম। আপোনালোকে এইখিনি চাৰিভাজ কৰি ল'ব, ইয়াতে চাৰিটা তৰপ, ইয়াত দুটা, তিনিটা, চাৰিটা, চাৰিটা তৰপ হ'লে আপোনাৰ দুখন হাত একেলগে কটা যাব, গতিকে আপোনালোকে এনেকৈ ভাজ লগাই ল'ব। তাৰপিছত আপোনাক ইয়াতে বহল লাগিব, বহল লাগিব আপোনাক ন, সচৰাচৰ 32 চাইজৰ ব্লাউজত ন লাগে, ন ইঞ্চি, ইয়াতে ন আছে, নৰ ওপৰত দীঘল চাইডচ আছে, দীঘল থাকিলেও কথা নাই, কিন্তু মিনিমাম আপোনাক ন লাগে। তাৰপিছত ইয়াতে মই চাৰে দহ ল'ম, চাৰে দহ মানে মোৰ হাতখনৰ দীঘল হ'ব দহ, ইয়াতে চাৰে দহ ল'ম, ওপৰৰ আধা ইঞ্চি মোৰ চিলোৱা যাব, ইয়াতে মই চাৰে দহত চিন দিলোঁ, এইফালেও মই অলপ জুখি লওঁ, এতিয়া মই এইখিনি সমানকৈ কাটি দিওঁ। এইখিনি হ'ল হাতৰ, এইখিনিৰ জোখতে মই তলৰ কাপোৰখিনিও কাটি লওঁ। তলৰ কাপোৰখিনিও চাৰি ভাঁজকৈ ল'ব লাগিব, দীঘলটো চাৰি ভাঁজকৈ, ইয়াতে আকৌ বহলটো দহত পৰ বেছি আছে, এইখিনি ওপৰত এনেকৈ পাৰি লওঁ। এইফালে অকণমান বেঁকা আছে, বেঁকাখিনি আপুনি নধৰি পেলাই ইমানকণমান দীঘলকৈ কাটি ল'ব, ইয়াক সমানে এইখিনিও তলৰখিনিও সমানে কাটি ল'ব লাগিব। 32 চাইজৰ ব্লাউজত ইয়াতে ন ইঞ্চি ল'ব, 32 চাইজত 9 ইঞ্চি লাগে, আৰু যেতিয়া আপোনাৰ 34 ইঞ্চি হ'ব তেতিয়া আধা ইঞ্চিকৈ বাঢ়ি গৈ থাকিব। ইয়াতে 9 ইঞ্চি আপুনি ল'লে, 9 ইঞ্চিত চিন দিয়াৰ পিছত তাৰপিছত আপুনি মন কৰিব, আপোনাৰ হাতখন যদি 6 ইঞ্চিতকৈ দীঘল হয়, মানে দীঘলটো যদি আপোনাৰ 6 ইঞ্চি থাকে, 6 ইঞ্চিতকৈ দীঘল হ'লে আপোনাৰ হাত এইখিনিত থাকিব 3 ইঞ্চি জোখ দিব লাগিব, আৰু যদি আপোনাৰ 6 ইঞ্চি দীঘল হয় তেতিয়াহ'লে আপুনি 2.5 ইঞ্চি জোখ দিব লাগিব, 2.5 ইঞ্চি জোখ দিলেহে 6 ইঞ্চিত আপোনাৰ মিলি যাব, গতিকে 6 ইঞ্চিতকৈ যদি দীঘল হয় তেনেহ'লে আপুনি 3 ইঞ্চিত জোখ দিব লাগিব। 3 ইঞ্চিত চিন দিয়াৰ পিছত আপুনি এই কোণাটোৰ পৰা, মানে এইখিনি সদায় মন কৰিব, এইখিনি আপোনাৰ ব্লাউজৰ যিখিনি ভাঁজ লাগিব মাজৰে, এইখিনিত ইমান ফালৰ পৰা আহে আপুনি জুখিব লাগিব, এইফালে আপোনাৰ হাতখন কটা যাব, সেইকাৰণে আপুনি এইখিনিৰ পৰাহে এনেকৈ চিনটো দিব লাগিব, তেতিয়াহে আপোনাৰ এনেকৈ মেলি দিয়াৰ পিছত এনেকৈ চিন দিলে এইখিনি আপোনাৰ চিলনিত যাব আৰু এইফালে মাজতে এইখিনি থাকিব, গতিকে সদায় মন কৰিব ব্লাউজ কাটোতে এনেকৈ জাপি পেলাই লৈ আপুনি যিফালে আপোনাৰ কটা নাযায়, কটা নোযোৱাৰ ফালৰ পৰাহে জোখটো ল'ব। গতিকে আমি 3 ইঞ্চি দিলোঁ, ইয়াৰ পৰা চিধাই এনেকৈ বেঁকাকৈ এনেকৈ দিব, তাৰপিছত আপুনি অলপমান এনেকৈ বেঁকাকৈ নিব, এইখিনি এনেকৈ নিয়াৰ পিছত আপুনি হাতখন কাটি দিব পাৰে। এইখন হ'ল হাত, এইখিনি আপোনাৰ মাজতে থাকিব, এইখিনি আপোনাৰ চিলোৱাত যাব, এইফালৰখিনি আপুনি কাটি দিব পাৰে। এতিয়া আপোনাৰ দুখন হাত একেবাৰতে হৈ গ'ল। এতিয়া আমি গাটো কাটি ল'ম, ইয়াতে মন কৰিব চাৰিটা জাপ,
মানে দুফালৰ খিনি মই একেলগে কাটি ল'ম যিহেতু প্ৰিন্সেছ কাট ব্লাউজ। গতিকে ইয়াতে এইফালৰখিনি এইফালৰ পৰা জুখিলোঁ, কাৰণ এইফালে ফুলখিনি আছে এইফালে নাই। গতিকে এইফালৰ পৰা জুখি মই দেখুৱাই দিওঁ। প্ৰিন্সেছ কাট ব্লাউজত প্ৰথমে আমি ল'ব লাগিব কান্ধৰ জোখ। আমি কান্ধ ল'ব লাগিব 7। কান্ধ আমি 7 ল'ম, 7 ইঞ্চি। তাৰপিছত কান্ধৰ তলত আমি ল'ম জোখটো 7ই ল'ম বা 6.5 ল'ব পাৰে। 32 চাইজ ব্লাউজ হ'লে সচৰাচৰ 6 ইঞ্চি হয়, কিন্তু প্ৰিন্সেচ কাট ব্লাউজত সদায় অলপ বেছিকৈ লাগে, গতিকে আমি ইয়াতে 7 ইঞ্চিয়ে দিম, 7 ইঞ্চি। তাৰপিছত আহিলে আপোনাৰ গলৰ জোখ। গলৰ ফালৰ বহলখিনি আপুনি আপোনাক যিমান বহল লাগে, এনে ধৰিব গ'লে প্ৰিন্সেছ কাট ব্লাউজত 3 ইঞ্চি লাগে, মই ইয়াতে অলপ বেছি বহলকৈ দিব বিচাৰিছোঁ, গতিকে ইয়াতে মই 4 দিলোঁ, 1 ইঞ্চি বেছিকৈ দিলোঁ, কাৰণ বেছি বহল হ'লে প্ৰিন্সেছ কাট ব্লাউজবিলাক ভাল দেখি আপোনাৰ নিজৰ সুবিধা অনুযায়ী আপুনি দিব পাৰে। ইয়াৰ পিছত আহিলে আমাৰ গলৰ দীঘলটো। দীঘল আপোনাক কিমান লাগিব, ফ্ৰণ্টৰ যিটো ফ্ৰণ্টৰ ফ্ৰণ্টৰ চাইডৰ ব্লাউজ পিচটোত আমি ল'ম 3 ইঞ্চি, মোক 3 ইঞ্চিৰ পৰা বেছি নালাগে, 3 ইঞ্চি ল'লোঁ। তাৰপিছত আমি এইফালেও 3 জুখি ল'লোঁ। এতিয়া আমি লাহেকৈ এনেকৈ এইখিনিৰ পৰা আমি 1 ইঞ্চি ল'ব লাগিব, 1 ইঞ্চি লৈ পেলাই ইয়াৰ পৰা চিধা এনেকৈ ধুনীয়াকৈ ৰাউণ্ড কৰি আমি চিন এটা দি দিলোঁ। তাৰপিছত আহিলে কান্ধৰ। আপুনি ইয়াতে ইয়াৰ পৰা ইয়ালৈকে এডাল জোখ দিব পাৰে চিন হিচাপত, ইয়াতে ফুলকেইটা আছে নিদিলেও কথা নাই। তাৰপিছত ইয়াৰ পৰা আমি 1 ইঞ্চি ল'ব লাগিব, এনেকৈ বেকাকৈ 1 ইঞ্চি, 1 ইঞ্চি লৈ পেলাই আমি এনেকৈ চিন এটা দি ল'লোঁ। এতিয়া আমি ফ্ৰণ্টৰ চাইডটো এক্সট্ৰাকৈ কাটি ল'ম। প্ৰথমে দুইপিনৰ কান্ধৰখিনি কাটি লওঁ। কান্ধৰখিনি কাটি লোৱাৰ পিছত আমি ফ্ৰণ্টৰ আৰু বেকৰ জোখখিনি মিলাই ল'ব পাৰিম। এতিয়া আমি এইখিনি ইয়াতে যিটো জইন আছে জইনটো আমি চাইডকৈ কাটি লওঁ, তেতিয়া আমাৰ দুপিনৰ চাইজটো উলিয়াই ল'ব পাৰিম। আমি পিছফালৰ চাইডত ডিজাইন দিম, গতিকে এইখিনি আমি চাইড কৰি থ'লোঁ। ফ্ৰণ্টৰ ফালৰ এতিয়া জোখটো ল'ম। আপোনাক 32 চাইজত বহলটো লাগিব, মানে 32 চাইজত 4 ভাগ কৰিলে 8 পৰিব। আমাক লাগিব বডিটো 8 ইঞ্চি, 8 ইঞ্চি আমি চিন দিলোঁ। 8 ইঞ্চিৰ পিছত আপোনাক চিলোৱাৰ নামত 2 ইঞ্চি লাগিব, ইয়াতে 2 ইঞ্চি আছে, অকণমান বেছি আছে, আমি আৰু এইখিনি কাটিব নালাগে, 2 ইঞ্চি ল'লে। তাৰপিছত ইফালে কঁকাল লাগিব, আপোনাৰ কঁকালটো জুখি ল'ব যাৰ যিমান হয়। মোক কঁকাল লাগিব 28 হ'লে আমাক লাগিব 7, ইয়াতে মই 7ত চিন দিলোঁ, 7 ইঞ্চি। ইয়াতে চিলাইৰ কাৰণে 2 ইঞ্চি দিব লাগিব, 2 ইঞ্চি। তাৰপিছত আমি ইয়াৰ পৰা বেকাকৈ এডাল আস্তা নিদিলোঁ, এইখিনি আমাৰ বেকাকৈ কটা যাব। এতিয়া আহিলে আপোনাক প্ৰিন্সেছ কাট ব্লাউজত 32 চাইজত প্ৰথমৰ পৰা 10 ইঞ্চি ল'ব, 10 ইঞ্চি। আপোনাক দীঘল লাগিব 32 চাইজত 14 ইঞ্চি, মানে ওপৰৰ পিনেও 1/2 ইঞ্চি কটা যাব, তলৰ পিনেও 1/2 ইঞ্চি চিলোৱা যাব। চিলোৱা যোৱাৰ পিছত আপোনাৰ থাকিব 13 ইঞ্চি, গতিকে আমি 14 ল'ব লাগিব, 14 ইঞ্চি। 14 ইঞ্চিত আপুনি এইখিনি কাটি দিয়ক। তাৰপিছত আপোনাৰ ওপৰৰ পৰা যিখিনি মানে কি আমি ইয়াৰ কাটিংটো দিম, চিলোৱা কাটিংটো, ইয়াতে আপোনাক 10 লাগিব। এইপিনৰ পৰা আপুনি গাৰ ফালৰ পৰা 3 ইঞ্চি জোখ ল'ব,
3 ইঞ্চি, আপোনালোকে 3.5 ল'ব পাৰে বা 4 ল'ব পাৰে আপোনালোকৰ সুবিধা অনুযায়ী। এনে মিনিমাম 3 ল'ব পাৰে। তাৰপিছত আপুনি ইয়াতে ওপৰৰ ফালৰ পৰা জোখ লৈছিলে 10 ইঞ্চি, ইয়াৰে 3ৰ সমানে সমানে 10ত জোখ দিব। তাৰপিছত আপুনি ইয়াৰে কান্ধৰ ফালৰ পৰা, এইটো কোণৰ পৰা, হাতৰ কান্ধৰ ফালৰ পৰা আপুনি চিধাই এনেকৈ চিন এটা দিব। এতিয়া আপুনি এইখিনি সমানত কাটি দিলে হ'ল। এতিয়া আমি চাইডৰ খিনিও কাটি দিলোঁ এনেকৈ। এতিয়া আমি মাজৰ খিনিও এনেকৈ দুভাগ কৰি কাটি দিম। এয়া চাওক, দুভাগ কৰি কাটিলোঁ। এতিয়া আমি গলটো কাটি লওঁ। এইটো হৈছে পিছফালৰ চাইজ, পিছফালৰ চাইডতো একেই জোখ ল'ম। চৈধ্য ইঞ্চি, তাৰপিছত ইয়াতে গলত হ'ব 4 ইঞ্চি, এতিয়া মই সমানকৈ এইখিনি কাটি দিম। এইখিনিত মই ডিজাইন দিম, গতিকে এইখিনি মই এতিয়া নাকাটো। এইটো আছিলে মোৰ আজিৰ 32 সাইজৰ প্ৰিন্সেছ কাট ব্লাউজৰ কাটিং। ভিডিঅ'টো চাই কেনেকুৱা পালে? আশা কৰিছোঁ ভাল পাব। যদি বুজি নাপায় তেনেহ'লে আপোনালোকে মোক কমেণ্টত জনাব, মই নেক্সট ভিডিঅ'ত আপোনালোকক বুজাবলৈ চেষ্টা কৰিম আকৌ এবাৰ বেলেগ এটা ব্লাউজ কাটি। আপোনালোকে দোকানত পইচা দি শিকাতকৈ এনেকৈ ভিডিঅ' চাই পেলাইও ঘৰতে ব্লাউজ কাটি নিজেই নিজৰ ব্লাউজখিনি চিলাই ল'ব পাৰে। যদি আমাৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব, আনক শ্বেয়াৰ কৰিব, আনৰো সুবিধা হ'ব। আজিলৈ আহিছোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ। থেংক ইউ, থেংকছ ফৰ ৱাটচিং।